এলাকায় আগ বহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। এতিয়া তোৰ পছন্দ হৈছে নে নাই? আইজনীও কথাবোৰ একেবাৰে খোলা খুলিকে কবি দেই। কি হ'ল, একো নামাতিলি যে? চিন্তা কৰি আছো। আৰু পছন্দ অপছন্দৰ কথাটোতনো ইমান চিন্তা কৰিবলগীয়া হ'লনে? একদম কনফিউজ হৈ আছো। কথাল গুটিয়ে গুঠালে জি এম বিয়ে। হৰি হৰি কপাল, কিনো কোৱেহে? ঐতে মাই শুনলি পেচাৰ উঠিব বুলি জানো। নহয়ে, পেচাৰ কমবোৱে। গাঁওখনৰ এই বিপৰ্যয়ৰ সময়ত বিবাহ অনুষ্ঠান অথবা বিবাহ সম্পৰ্কীয় সমগ্র কাম কাজ গাঁওবাসী বর্জন করব লাগিব। তুই মুখে কোয়া নাই, কিন্তু তোর ব্যবহারে প্রমাণ করে দিছে যে মই আপা যাবর হল। মূর ব্যবহারে বুড়েশ্বর তো এখা কথা কি কলি না? তোকে এরো বরলা, রিতাই আহি মুখ দম দি থই গৈছে, কেতিয়া মারে ঠিক নাই। রিতাই মারিব? আপুনিও বহুত কনফিউজ হৈ থাকে। কনফিউজন দূর কই কিবা এটা সিদ্ধান্ত লব লাগিব। কথাটা কই থ, কিবা কাৰণত যদি পনিতাক পছন্দ নহয়, ৰীতাও বেয়া ছোৱালী নাছিল। উঠাব ন মালি ত্ৰিজগতৰ পতিহে, ও মাধৱ। ও ডেকাডা, কিহে কি কৰি আছে? লোকগীত বিৰাট ভাল পাওঁ আই, লোকগীত গাই আছো ৰ। লোকৰ গীত যে গাই আছে, নিজৰ গীত নাগা কিয়া? নিজৰ গীত গাব লাগে। আইছা বান্দাৰ, লোকগীতৰ সাৰমৰ্ম বুজি পালিয়ে জোৰ হ'গে। লোকগীতৰ সাৰমৰ্ম নিজৰ জীৱনৰে ভৰসা নাই। এই ৰ, দুৱাৰখন দিছা নে নাই? দুৱাৰ দুখন খোলাই থাকে, থানাৰ দুৱাৰ আৰু কিয় বন্ধ কৰিব লাগে? থানাৰ চাইনবোৰ্ডখনে থানাৰ দুৱাৰ। তই নাথাকিলি দুৱাৰ খোলাই থাকিলৈ, এতিয়া যিহেতু তই এলি দুৱাৰ নাটকে থাকিব নোৱাৰা। কিয়া কি কিয় আই, সাধাৰণ ডেকেৰা খান লৈ গোটেই জি এম বি চিল থানা কাহিলি, তোক লৈ যাব, মোক মাৰি থৈ যাব। কি কাৰবাৰ, থানাও গৈছি এখন, এটা পুলিচে থানা এখন ৰখি থাকে। সাধাৰণ মানুহ এজনকো প্ৰটেকশ্যন দিব পৰা ক্ষমতা নাই। দেই এতে থাকিব হাতকে, ভকুৰা তিৰিত তাতে থকাই বেছি ভাল লগা হয়। দিছো দে, কপকপীয়া কৈ দিছো। এই ৰ, তই ৰাইফল চলিব জানবি না? কি ৰাইফল চলিব জানবি নাই আই? জি এম বি চলি আহিলি, চিন্তা কৰিব নালাগে। জি এম বি চলি আহিলি, মোৰ এখনি যোগাৰ আছে। জি এম বি চলিক যদি জি এম চি পঠাব নোৱাৰো, মোৰ নামো কাৰ পা নহয়। কি অস্ত্ৰ আছে লগত? পিষ্টল, মানে পিষ্টল নাই, পিষ্টলত কিবা ডাঙৰ বস্তু আছে, মানে সাহস, মনৰ সাহস। দে চোন দে, তোৰ সাহসে চাওঁ আজি। চাব দ, ৰাতি থানাত ফুটো লৈ আই, ফুটোৰ আগত তোৰ কিমান সাহস আছে চাওঁ দেচোন। আজি আৰু হাত টানা টানি কৰা নাটক খান আৰম্ভ কৰিছে। আজি টানা নাই ৰবা, বি এ চি এ হাম মাৰি কোনো নাটক বদলিয়ে থাকে। টানা গুচি আজি বিয়া হ'ল, থকনা মাৰি দিমে। বেমাৰক লৈ হাঁহি ঠাট্টা নকৰবি, ঠাট্টা কৰা নাই দা আমি, বেমাৰটোৰ কথাহে সুধছি। তুমিতো নিজে শুনলা সুনিতা, মই কথা কলিয়ে ঠাট্টা কৰা হৱে। কিয় নকমে, মোৰ হাতখন বিহেছি, তাই আৰু ঠাট্টা কৰি কয় মই নাটক কৰিলোঁ বুলি। হ'ব দক, এতিয়া চালক কথাটো অৱশ্যে হৈও দাব, তুমি নাটক কৰা শব্দটো ক'ব নালাগিছিল। তুমিও দুফালে কোৱা সুনিতা, নাটক কৰা কোৱা কথাটো মই আকৌ ভুল কথা কোৱা নাই দে। সন্ধ্যালি হাতখন টানে হাত বি হৈ সেই দৰে হাত টনা নাটকে হ'লে খান। কি নাটক হ'লে বান্দেৰি? নাটক নহয় কি হ'ল, ও নাটক গেলা ৰাতিয়ে হৱে। আপোনাৰ নাটকখনো ৰাতিয়ে হৱে, হাত টানে ৰাতি, হাত বি হৱে ৰাতি, সেই হিচাপে নাটক বুলিয়ে ক'লোঁ। হৈ দাব, গাঁৱত যি থিয়েটাৰ গেলা আহে ৰিক্সা এখনত যি মাইক লৈ আটা বাঢ়ি ফুৰে। তোমাৰ মায়েৰে ৰিক্সাত লৈ ফুৰে? তাইৰ মাক নহয়ে আবেৰি, কথা ক যি মাইক আছে তাৰে কথা কৈছি তাই। অহ, মাইক এটা যি ৰিক্সাত লৈ ফুৰে আৰু কয় যি আজি নিশাৰ বিশেষ আকৰ্ষণ, মই বিয়াত নবহু, মোক স্বামী নালাগে। ও মই আজি মাইক এটা লৈ আটা পাৰি ফুৰিম ৰবা, আজি নিশাৰ বিশেষ আকৰ্ষণ আমাৰ মায়ৰ হাত টানা টানি, টানা টানি, টানা টানি। দেখ হব দক, কেৰা কেৰিকে চাবা নালগে, ও চাখা। Mm-hmm.
ওরা কি হল অলপ মেডামক বিচাৰি আছিলো হে মেডাম মানে কোন মেডাম পুলিচনী বাইদেউ অলপ মাতি দিয়ক হে কি হল এই ৰাতিখন তুমি তেওঁক বিচাৰি আহিলা যে বৰ জৰুৰী কথা আছে দিয়ক মাতক হে এই দুৱাৰ খেল লগাই ভিতৰ সোমাই আছে মাতিবলৈ ভাল নালাগে ফোন কৰি দিয়ক হে কি কোৱা হে এই বাৰান্দাত থাকি ভিতৰ থকা মানুহক ফোন কৰি মাতিম এই মানুহৰ এইবোৰ স্বভাৱৰ কাৰণে মোবাইল কোম্পানীৰ মালিকবোৰ পুঁজিপতি হৈ আছে হাতত যেতিয়া পুঁজি থাকে তেওঁলোক হৈ পৰে কিং মেকাৰ হা আৰু সেই কিং মেকাৰৰ মতে দেশ চলে হয় মানুহবোৰ তোমাৰ মোৰ দৰে দুখীয়া মানুহক মাৰি পেলাই পুঁজিপতি হয় দেশৰ আইন কানুন নিয়ম নীতি এইবোৰে সাধাৰণ ৰাইজৰ পিঠিত মাধমাৰ সোধায় তোমালোকে এই মোবাইল কোম্পানীৰ মানুহবোৰক পুঁজিপতি বনাইছা হাড় ভঙা পৰিশ্ৰম কৰি পোৱা এটা অংশ তেওঁলোকক দি দিয়া মোৰ মোবাইল ফোন নাই দিয়ক মই আমাৰ মানে তোমাৰ আমাৰ এই এশজনৰ কথা কৈছোঁ তুমি বহাচোন বহা মই সুস্মিতাক মাতি দি আছোঁ উঠো দিয়ক ছাৰ বহুত সময় বহিলোঁ ভাল লাগিল আপোনাৰ লগত বহুত সময় ধুনীয়াকৈ কথা পাতিলোঁ আচলতে ছাৰ মই ভয়তহে ইমান সময় ইয়াত বহি থাকিলোঁ একচুৱেলি এ থাকক দিয়ক ক'ৰবাত মনৰ কথা কৈ দিম প্ৰেমলতা আৰু কৈ দিয়ক ক'ৰবাত ইয়ে ৰাম ছাৰে মোক চেনেল পেহি বুলি ভাবিলে হবলা অ কথা তোত লগাই ফুৰিম যে ৰীতাক নকোৱা যদি কওঁ পাৰোঁ কথাবোৰ মই ৰীতাক ক'ম বুলি ছাৰে ভয় কৰিছে হবলা পিছে ভয় কৰিব লাগে বেলেগক কৈছে মোক নহয় মানে তোমাৰ বান্ধৱী যে মোক ভয় কৰিব নালাগে বেলেগক ভয় কওক কাক এ নকওঁ দিয়ক ক'লে আকৌ জগৰ লাগিব কাৰ কথা কৈছো প্ৰেম ওৱা এতিয়া নজনা এক্টক কৈছা চোৱা মোতকৈ কথাবোৰ ৰীতাক আগে আপুনিহে ক'ব এ ছাৰে ৰীতাক নকয় ছাৰ প্ৰমিছাৰ কৰাই লওক নকয় বুলি ছাৰে প্ৰমিছাৰ কৰিলে ক'ব পাৰোঁ ঠিক আছে মই প্ৰমিছাৰ কৰিলোঁ অ'কে আপুনি যিয়েই কথা নকওক মই শপত খাই কৈছোঁ ৰীতাক মই কোনো কাৰণত নকওঁ ঠিক আছে তেতিয়াহ'লে শুনক ছাৰ ৰীতাই মোৰ মূৰটো গৰম কৰি ৰাখিছে অ' ছাৰ অকল আপোনাৰে নহয় কিবা এটা কথাত ৰীতাই মোৰ মূৰটো গৰম কৰি ৰাখিছে কওকচোন ছাৰ ৰীতাই আকৌ কি কথাত তোৰ মূৰটো গৰম কৰি আছে ৰীতাৰ কথাত আপোনাৰ মূৰটো কুলাৰ হয় মূৰটো আকৌ হিতৰ হয় ছাৰ কওক কৰতলাকুচি মহিলা আয়োগ বুলি কিবা এটা আয়োগ গঠন কৰিছে অ' সেইটো কথা তুমি জানা নেকি অঁ ময়ো আছোঁ সেইটোত সেইটো আয়োগৰ মই টিজাৰাৰ পাতি লৈ ইনিচিয়েল খৰচখিনি কৰাব পাৰিব যে অ' প্ৰেম সেইটোৰ আকৌ উদ্দেশ্য কিয় উদ্দেশ্য মহান দুজনীকৈ বিয়া পতা পিছত কোনোবা হেডমাষ্টৰে বেলেগ মহিলাৰ প্ৰতি চকু দিলে উচিত শিক্ষা দিয়া হ'ব ৰঙাকে ভাজিবলগীয়া হয় সময় ল'ব কি কথা কলাক দিয়ক মোৰ গতে জিভাৰ পানী পৰবা ধৰিছে সৈখন আলু ভাজি কথা ক'লে মোৰো মানে সেই জিভাৰ পানী পৰেহি কি কৰিব আৰু কপাল বেয়া মধুমেহ চুগাৰে পালে কিন্তু এটা সঁচা কথা কওঁ হাফিজ মৰণ কালৰ আগত এই আলু ভাজিকে খাই মৰিম বাপেকে কিনো কয় দিয়ক হৰা এই মৰিম বুলি গম পালে এ নেখাই কিয় মৰিম হে খাই মৰিম অঁ কওকচোন কি হ'ল কি ক'বা কোৱা
মই বাৰু ভিতৰতে আছো। এই বহি লোৱাচোন, বহি লোৱা, পাতা পাতা, বহক, কওকচোন। এতিয়া এটা কথা গম পাই মাথা চাথা নষ্ট হৈ গৈছে দিয়ক। কি কথা? যা ৰাতি কঁঠালগুটা ফুৰাও থানাত থকা কথা আছিল বোলে। তাকেই, থানাত থকা হ'লে বেচেৰা বাচি গ'লহেঁতেন, আৰু মৰণে মৰিব লগা নহ'লহেঁতেন। নিজে মৰা নাই দিয়ক, খুৰাক মাৰো বুলিয়ে মাৰিছে। কোনে মাৰিলে? কাইবাই লগ কৰিছে, খুৰা মাৰা গৈছে। কি ক'লে? খুৰাই মদ জিনিছটো বেয়া পাইছিল দিয়ক, কেৰপা আৰু ডেকাই থানাত মদ খা লোভ কৰি খুৰাক নেনলাক। ৰাতি ৰাতি কেৰপাই তাতে বাহা পাতি ডেকা পুলিচে সুতি মদ খাই দিয়ক। ৰিক্সা আনিছে? আনছো দিয়ক। বলক, মই থানালৈ যাম। হেগলা, বহু বছৰ আগৰ কথা দেই। কওকচোন, কওক, শুনো দেই। দুপেক দুপেক মাল হলি আৰু মজা লাগিল হৈ। থানাত মদ খাব নোৱাৰা বুলি এশবাৰ কৈছোঁ, ওপৰলা কাৰা আছিতো। দক দক, মদৰ কথা নকওঁ দক, আগতে ভূতৰ কাহিনীটো শুনো। কাহিনী নহয় আই, এগলা সঁচা কথা, শুনলি কাহিনী হেন লাগে, চব সঁচা কথা। গাঁৱত কাৱৈ নাজনে, থানাৰ সকলোৱে জানে। চাবি চাম কেনকে, শুনিম দক, কওক। এখন থানাত চাহ বুলি একজন এছ আই আছিল, সাত দিন ডিউটি কৰি বপুৰা ফিনিছ। কেনকেহে? আগত থানাত চাহ থাকাওঁতে একদিন ৰাতি কোনোবাই বিপদত পৰি ৰখি থকা গাভৰু এটা থানাক লৈ আহিল। ৰাতি মদ খাই চাহ বেহুচ, আপিত অত্যাচাৰ কৰি মাৰি ফেললা, পুৱাই আত্মহত্যা বুলি ক'লাক। কেইদিনমান ছাছপেঞ্চত থাকি আৰু আহি আমাৰ থানাত জইন কৰলাক। তাৰপিছত ৰাতি চাহৰ ঘৈণীয়াক আহিল থানাত, গিৰাকক মাতি নিলাক, পুৱা মধুমাষ্টৰৰ বাৰীত খৈৰা দি মাৰা গেল। আচলতে সেইটো ঘৈণীয়াক নাছিল, ঘৈণীয়াকৰ ৰূপ লৈ আপিটোৰ আত্মাটো আছিল, মানে ভূতটো আছিল। কিনো কয় সেই ডেকাদা? কিনো কয় ডেকাদা নহয় আই, ডেকাদাই যি কৈছি সঁচা কথা কৈছি। এতিয়াও ৰাতি ৰাতি সেই আত্মাটো থানাত লৈ খেতি লিভাৰ হোৱাৰ পাৰে, মাল নাখাওঁ না, ৰাতি টুকনি নাহে, হাৰি পাই থাকোঁ, বৌ কলজা কপি থাকে। কুনিয়াই কুনিয়াই কুনিয়াই, মই যে কিবা এটা সুধি আছো শুনিছা নাই? আহক দাদা আহক। অ মাই, ককে কক হৈ কক, ভালে আছা বাবা? আছো আৰু মোটামুটি, কওক। ও আমি ডাইৰেক্ট কহা, কে আৰু ভাল বেয়া খবৰ লৈ থাকিব লাগে। হয়তো দেচোন ইতা, ইতা গ'লে খং উঠবো, মা অলপ বেছি নাটক কৰি থাকে। ৰহে, হেংকে ঘপককে কৈ দিয়া কথা নহয়। ও বাবা, ৰীতা ইতে সুনীতাৰ ফোনত ফোন কৰিছিলে। কি ক'লে ৰীতাই? সুনীতা, মই নকওঁ দক দাদা, বয়সস্থ মানুহ হিচাপে আমিয়ে কথাখিনি ক'ব। ও বাবা, কিবা বোলে আমাৰ বাবা হাত নোহোৱা কাৰণে গাঁৱত বোলে কলা দিন চলছিয়ে, ব্লেকআউট দে। ও হেড ধৰি তই ইখান গাঁৱত থাকিলে বিয়া পাতিব নোৱাৰা বোলে। অ'কে, কাইলৈ মই সেইখন গাঁৱলৈ ঘৰ বিচাৰি যাম। ইয়াত হেনো আৰু, সেইখন গাঁৱতো পাৰিম। মই জানোৱে মাই, হিতে যি বিপৰীত হ'ব। অ দাদা,
বদ দিছো এ কাব কছু ইমান বছরে আমার ঘর থাকলা ইটা মাই দিয়া নহত আপনি আর পারে গেলি আমার মস্ত আলালি হব হে ফোলা ভাইজান আর কথাল গুইটা খুড়া মারা যা বলি কব পারি আল্লাহ ভালে রাখো হলিও মারা যা বলিও কব পারি এথেন কিন্তু কেরপা মোর হাতত মারা যাব স্যার আপনা খাইকে চলু কি ভাবি আছ সচা সচিকে দাদা এখন ঘর এরি সেখান গাঁক ভাড়া গছাবা যায় নাকি তাকে ভাবি আছো আজয়া হাঁহি ফেলে কচি দেখা নাই মাইদি আর নহা হল সচা সচিকে হলি বয়া কথা হব হা ও কর্পিতে আহিল দাদা ম দাদাই আর কোক যাব পুয়াই পুয়াই মর্নিং ওয়াকক গেছিল মর্নিং ওয়াকলে গলো মর্নিং ওয়াক করে গই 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 সিখন গাঁও পালো কে দাদা মোর কারণে বেলেগ ভাড়া ঘর এটা চাবলে বন্ধু এজনক কল ও দাদা বদ দিছো এ কাব কছু ইমান বছরে আমার ঘর থাকলা ইটা মাই দিয়া নহত আপনি আর পারে গেলি আমার মস্ত আলালি হব হে এই রীতাও গোটা মস্ত যত পত লাগা কথা গিলাহান কয়ে মোর গোটা খঙে উঠি আহে বহকচোন হাফিজ ভাই ডালিং শুই আছিল মই জগাইহে দিলো কব পৰা কথা যদি মোকো কব পায় কম ৰব দুজনকে একেলগে কওঁ কি হাফিজ ভাই চাল ফোলা ভাইজান আৰু কঁঠাল গুইটা খুড়া মাৰা যা বুলি কব পাৰি আল্লাহ ভালে ৰাখ হলিও মাৰা যা বুলিও কব পাৰি এথেন কিন্তু কেৰপা মোৰ হাতত মাৰা যাব স্যার আপোনাক খাইকে চলো কালি ৰাতি কেৰপা আৰু ডেকা পুলিচ একেলগে মদ খাব যা বুলি সুচিত্ৰা মেডামে সন্দেহ কৰি চেকিং কৰিব গেল এথেনে ৰাস্তাত লাগাল পাই দম দিলাক মোক কেৰপাই মাথা খারাপ হৈ আছে দম সহ্য কৰা নহব দিয়ক বুজাব কেৰপা নহলে মোৰ হাতত মাৰা যাব আহোঁ এতিয়া জুকিয়াই চালে আমার দৃষ্টিগোচর আরো বোধগম্য হয়েছে অক যে কি বোধগম্য হলা এফালের পর বর্ণনা করে আছো তোমার কর্ণগোচর হলে আপনা আপনি বোধগম্য হয়ে যাব কথিতক বুঝে কহা বর্তমানের রীতাই এগারী নেত্রী হিসাবে কথা কয়ে আছে অক যব কথা লিখিত নকয় কথিত কলে বোধগম্য করাব মোর অপরাগত হওয়ার চান্স আছে না ঠিক কইস কি কবা কি বুঝাবা সব শুনিম সব বুঝিম সদ্যহতে দাদা হাতত তাকে যাও হা কওতে তুমি বয়া কোয়া নাই হক জইলা এক্সিকিউটিভ মেম্বার সহি নহলি আকো কামে পাস ন বিরাট পাওয়ারফুল বস্তু হাতে মোক এগলা কর কি পাতি থইছা কর সভা তিরি পাতি থইছা ইটাও খিলিত তুমক দি মতো খিলিক দি সুতীয় মাস্টারে উল্টা পাল্টা কথা কয় মোর মান সম্মান খাই ফেলছি বয়া নাপয় যদি আপনাদের খোঁজকাড়ি যায় না খেকিয়া বড়লাকাই আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল